এই ড্রেইন বিলাকৰ অৱস্থা এনেকুৱা মানে একদম জঘন্য আৰু। ছয় মাহ ধৰি আজি চাফা কৰিব অহা নাই মানে। আজি চাৰিদিন হ'ল বৰষুণৰ পানী, নালাতো এনেকুৱা আছে ভৰ্তি, ৰাস্তাটো ভৰ্তি এতিয়া। পানী গোটেই পানী হৈ থাকে এইটো ৰাস্তা মানে, আৰু বৰষুণ দিছে মানে এয়া দেখাই পাইছে আপুনি অৱস্থা। এই ড্ৰেইনবিলাকৰ অৱস্থা এনেকুৱা মানে একদম জঘন্য আৰু, চাফা নকৰেই, জি এম চি নাহেই ইফালে, কি ক'ম আৰু। আমি এতিয়া কিবাকৈ আৰু চলি আছোঁ আৰু এইখিনি, আৰু এইটো এটা মেইন ৰাস্তা, সেই হিচাপতে ভালকৈ বনাব লাগে ৰাস্তাটো, অলপ হেৰি কৰিব লাগে, এইবিলাক কোনো গুৰুত্বই নাই। আজি ক'ত ছয় মাহ এক বছৰ হ'ল, কোনো চাফাৰ কোনো হেৰিয়ে নাই, নামে নাই। বৰষুণ দিলেতো একাটো পানী হয়, আজি চাৰিদিন আগতে বৰষুণ দিছে, আপুনি চাওক এতিয়া নালাত কিমান পানী হৈ আছে এতিয়া। নিজে আমি যদৰ মুখিনিটো কৰবাই লাগিব, উপায় নাই, যিহেতু মিউনিচিপালিটি অহাই নাই, এতিয়া আমাৰতো নালানতো আমাৰ যিটো আমাৰ গেটৰ মুখ এইখিনি নিজে কৰবাই লাগিব। এতিয়া চাওক কিমান ঘাঁহ জমা হৈছে, কিমান নাৰিকলৰ বাখাল চাকাল এইবিলাক আহিছে, ঢাকোনা ঢাকোনা এইবিলাক দি কিনে আৰু নালা জাম হৈ গৈছে। বটল চটল আজিলৈকে উঠাই নাই, চাওক আপুনি কেনেকৈ হৈ আছে আজিৰ নেকি, এইবিলাক কলা মলা হৈ গৈছে বটল, হেৰি আপোনাৰ চাহৰ গিলাচ হেৰি গিলাচ ক'ৰ পৰা ভাহি আহিছে, আহি কিনে ইয়াতে যাম। মহৰটো মহৰটো আৰু গুৱাহাটীত ক'বই নালাগে। অলপ পিছত আমি কি কৰোঁ, কেৰাচিন তেলত নেখৰা বান্ধো, নেখৰা বান্ধি কিনে এই লাঠিত বান্ধি মহ মাৰোঁ আমি ৰাস্তাত। আগতে এতিয়া আকৌ বেয়াই হৈছে, আগতে অলপ পানীটো বৰষুণ দিলে এঘণ্টা দুঘণ্টা পলাই গৈছিল, এতিয়া মোটামুটি এই আজি চাৰিদিন হ'ল বৰষুণৰ পানী, নালাতো এনেকুৱা আছে ভৰ্তি, ৰাস্তাটো ভৰ্তি এতিয়া। বাৰিষা আহিলে উপায় নাই, ৰাস্তাবিলাক বন্ধ হৈ যায়, এইফালে ভিতৰৰ ফালে ৰাস্তাইদি গাড়ীবিলাক যায়।